ভাৰতবৰ্ষই আজি স্বাধীনতা লাভৰ 75 বছৰত ভৰি দিলে। ব্ৰিটিছৰ হাতৰ পৰা দেশক উদ্ধাৰ কৰি এখন স্বাধীন ভাৰত গঢ়াৰ সপোন দেখা স্বাধীনতা সেনানীসকলক আজিৰ দিনটোত আমি স্মৰণ কৰিছোঁ। তেখেতসকললৈ আমাৰ সশ্ৰদ্ধ প্ৰণাম। উল্লেখযোগ্য যে আজিৰ দিনটোৰ পৰা 2022 চনৰ 15 আগষ্ট পৰ্যন্ত স্বাধীনতাৰ 75 বছৰ উপলক্ষে স্বাধীনতাৰ অমৃত মহোৎসৱ উদযাপন কৰা হ'ব। সমগ্ৰ দেশৰ লগতে আজি অসমতো কোভিড প্ৰটকল মানি 75 সংখ্যক স্বাধীনতা দিৱস উদযাপন কৰা হয়। এই উপলক্ষে গুৱাহাটীৰ খানাপাৰাস্থিত পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয় খেলপথাৰত আয়োজিত ৰাজ্যিক পৰ্যায়ৰ কেন্দ্ৰীয় অনুষ্ঠানত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই, অসম আৰক্ষী, ৰাষ্ট্ৰীয় শিক্ষাৰ্থী বাহিনী আৰু CRPFৰ জোৱানে প্ৰদৰ্শন কৰা কুচকাৱাজৰ অভিবাদন গ্ৰহণ কৰে। মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰাৰ সময়ত সেনাবাহিনীৰ হেলিকপ্টাৰেৰে পুষ্পবৃষ্টি কৰি উপস্থিত সকলোকে স্বাধীনতা দিৱস উপলক্ষে শুভেচ্ছা জনোৱা হয়। পতাকা উত্তোলন কৰি ডক্টৰ শৰ্মাই সকলোকে স্বাধীনতা দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰে। মুখ্যমন্ত্ৰীয়ে তেওঁৰ ভাষণত কয় যে মহামানৱ মহাত্মা গান্ধীয়ে দেখুৱাই যোৱা স্বৰাজৰ অন্যতম অৰ্থ ভাৰতৰ অৰ্থনৈতিক স্বাধীনতাৰ সৈতে নিহিত হৈ আছে। তেওঁ লগতে কয় যে মহাভাৰতৰ যুগৰে পৰা অসম তথা উত্তৰ পূৰ্বাঞ্চল ভাৰতীয় সংস্কৃতিৰ অবিচ্ছেদ্য অংগ হৈ আহিছে। দেশৰ মুক্তি সংগ্ৰামখনক আগবঢ়াই নিওঁতে আমাৰ দেশৰ নেতাসকলে ভাৰতৰ স্বাধীনতা সংগ্ৰামক এক দৰ্শনৰ মাজেৰে পৰিচালিত কৰিবলৈ চেষ্টা কৰিছিল। বিশেষকৈ গান্ধীজীয়ে এই কথা ভালকৈ বুজিছিল যে সামৰিক আৰু বিত্তীয়ভাৱে শক্তিশালী ব্ৰিটিছৰ বিৰুদ্ধে নিৰস্ত্ৰ আৰু দৰিদ্ৰ ভাৰতীয়সকলৰ একমাত্ৰ অস্ত্ৰ হ'ব লাগিব আধ্যাত্মিক আৰু চৰিত্ৰৰ ওপৰত এক বিশাল শক্তি। সেইবাবে তেখেতে সমগ্ৰ আন্দোলনটোক এক দাৰ্শনিক আধাৰত গঢ় দিয়াৰ চেষ্টা কৰিছিল। স্বৰাজ আছিল গান্ধীৰ মনঃপূত ধাৰণা। গান্ধীৰ ৰাজনৈতিক আৰু অৰ্থনৈতিক চিন্তাধাৰাৰ পৰিচালিত হৈছিল প্ৰধানকৈ স্বৰাজৰ অভিধাৰণাৰে। স্বৰাজৰ অৰ্থ কেৱল ব্ৰিটিছৰ ৰাজনৈতিক দমন উফৰুৱাই নাছিল, ইয়াৰ অৰ্থ আছিল অত্যন্ত ব্যাপক। ভাৰতীয়সকলৰ অৰ্থনৈতিক স্বাধীনতা আৰু পশ্চিমীয়া সাংস্কৃতিক আগ্ৰাসনৰ পৰা ভাৰতবাসীক মুক্ত কৰাটো স্বৰাজৰ এক অন্যতম উপাদান আছিল। গান্ধীবাদী আদৰ্শৰ আন এক মহান দৰ্শন আছিল, এক মহান অৱদান আছিল সৰ্বোদয়ৰ দৰ্শন। ব্যক্তিসত্বৰ চিন্তন আৰু আচৰণৰ আমূল পৰিৱৰ্তনৰ পোষকতা কৰা সৰ্বোদয়ৰ মূল স্তম্ভ কেইটা হ'ল সত্য, অহিংসা, প্ৰেম, সহযোগিতা আৰু বিশ্বাস। স্বাধীনতাৰ 75 বছৰ আমাৰ বাবে এক অমৃত মহোৎসৱ। অসমৰ জনসাধাৰণৰ বাবে মহাত্মা গান্ধীৰ অসম পদাৰ্পণৰ 100 বছৰ পৰিপূৰ্ণ হোৱাৰ আন এক স্বৰ্ণিম ইতিহাস। আনহাতে গান্ধীজীয়ে আন্দোলন আৰম্ভ কৰা ব্ৰিটিছ বিৰোধী প্ৰথম অসহযোগ আন্দোলনৰ 100 বছৰ পূৰ্ণ হৈছে এই 2021 চন। এই 2021 চনটো আমাৰ বাবে অত্যন্ত তাৎপৰ্যপূৰ্ণ। এই বিষয়ে মই শেষত আপোনালোকৰ আগত আৰু দুআষাৰ আলোচনা কৰিম। সেইখিনি সময়তে অসমত প্ৰথমবাৰৰ বাবে কংগ্ৰেছ দলৰ কাৰ্যালয় খোলা হৈছিল কৰ্মবীৰ নবীন চন্দ্ৰ বৰদলৈৰ স্মৰণত। মহাত্মাৰ আহ্বানত
দেশজুৰি চলা অসহযোগ আন্দোলনত অসমৰ জনতাই আন্তৰিকতাৰে আৰু ঘনিষ্ঠতাৰে যোগদান কৰিছে। এই স্বাধীনতা আমাৰ, এই স্বাধীনতা অসমৰ 3 কোটি 30 লাখ লোক, এই স্বাধীনতা 1 কোটি ভাৰতক। আজির অনুষ্ঠানত অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী, বিধায়িকা সুমন হৰিপ্ৰিয়া, মুখ্য সচিব জিষ্ণু বৰুৱা, আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্ত আৰু কামৰূপ মহানগৰ জিলাৰ উপায়ুক্ত বিশ্বজিৎ পেগুকে ধৰি কেইবাগৰাকীও বিশিষ্ট ব্যক্তি উপস্থিত আছিল। গোলাঘাট জিলাতো সম্পূৰ্ণ কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত কোভিড প্ৰটকল মানি স্বাধীনতা দিৱস উদযাপন কৰা হয়। দিৱস উপলক্ষে গোলাঘাটৰ সমন্বয় খেলপথাৰত আয়োজিত অনুষ্ঠানত ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে বিত্তমন্ত্ৰী অজন্তা নেওগে। Thank you.
মন্ত্ৰীগৰাকীয়ে আৰক্ষী আৰু চি আৰ পি এফ বাহিনীয়ে প্ৰদৰ্শন কৰা পেৰেডৰ অভিবাদন গ্ৰহণ কৰে। শোণিতপুৰ জিলা প্ৰশাসনৰ উদ্যোগত আজি তেজপুৰ নেহেৰু ময়দানত কেন্দ্ৰীয়ভাৱে স্বাধীনতা দিৱস উদযাপন কৰা হয়। কোভিড প্ৰটকল মানি উদযাপন কৰা অনুষ্ঠানত দিৱসৰ পতাকা উত্তোলন কৰে অসম চৰকাৰৰ জলসিঞ্চন, গৃহ আৰু নগৰ পৰিক্ৰমা মন্ত্ৰী অশোক সিংহালে। দিৱস উপলক্ষে অসম আৰক্ষীৰ লগতে আন কেইবাটাও নিৰাপত্তা বাহিনীৰ জোৱানে প্ৰদৰ্শন কৰা কুচকাৱাজৰ অভিবাদন তেওঁ গ্ৰহণ কৰে। অনুষ্ঠানত কেইবাগৰাকীও কোভিড যোদ্ধাৰ লগতে শিল্পী, সাহিত্যিক আৰু কৃষকক সম্বৰ্ধনা জনোৱা হয়। নলবাৰী জিলাত আজি দিনজোৰা কাৰ্যসূচীৰে 75 সংখ্যক স্বাধীনতা দিৱস উদযাপন কৰা হয়। নলবাৰী আৰক্ষী নিৱেশ পেৰেড গ্ৰাউণ্ডত স্বাধীনতা দিৱসৰ জিলা পৰ্যায়ৰ কাৰ্যসূচীত ত্ৰিৰংগ পতাকা উত্তোলন কৰে জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাই। ভাষণ প্ৰসংগত তেওঁ বৰ্তমান চৰকাৰে গ্ৰহণ কৰা উন্নয়নমূলক আঁচনিসমূহৰ বিষয়ে অৱগত কৰে। উত্তৰ পূব পলিচিৰে অসমক তথা উত্তৰ পূৰ্বাঞ্চলক উন্নয়নৰ কাৰণে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যত পৰিণা চেষ্টা চলোৱা আমাৰ পৰিলক্ষিত হৈছে। মন্ত্ৰীগৰাকীয়ে আৰক্ষী বাহিনীৰ কুচকাৱাজৰ অভিবাদনো গ্ৰহণ কৰে। আজিৰ প্লেটুন কমাণ্ডাৰ চান বাহাদুৰ সৰকী ৰাজ্যখনৰ খিলঞ্জীয়া জাতি জনগোষ্ঠী পৰম্পৰাত বিশ্বাস। দৰং জিলা প্ৰশাসনৰ উদ্যোগত মঙলদৈ কাছাৰী ময়দানত আয়োজিত স্বাধীনতা দিৱসৰ কাৰ্যসূচীত মুখ্য অতিথি হিচাপে উপস্থিত থাকি ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে জিলাখনৰ অভিভাৱকৰ দায়িত্বত থকা ৰাজ্যখনৰ পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী। মন্ত্ৰীগৰাকীয়ে অসম আৰক্ষী আৰু অন্যান্য নিৰাপত্তা বাহিনীৰ সদস্যসকলে প্ৰদৰ্শন কৰা কুচকাৱাজৰ অভিবাদন গ্ৰহণ কৰে। জনাইছো আজি অনুষ্ঠানত উপস্থিত স্থানীয় বিধায়ক মাননীয় শ্ৰীযুত ৰূপক শৰ্মাদেৱ। ৰাজ্যখনৰ বিভিন্ন স্থানৰ লগতে নগাঁৱতো আজি 75 সংখ্যক স্বাধীনতা দিৱস উৎসাহ উদ্দীপনাৰে উদযাপন কৰা হয়। এই উপলক্ষে নগাঁও জিলা প্ৰশাসনৰ উদ্যোগত কোভিড বিধি অনুসৰণ কৰি চহৰখনৰ ঐতিহ্যমণ্ডিত নুৰুল আমিন ষ্টেডিয়ামত আয়োজন কৰা অনুষ্ঠানত মুখ্য অতিথি হিচাপে উপস্থিত থাকে অসম চৰকাৰৰ স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰী কেশৱ মহন্ত। মন্ত্ৰীগৰাকীয়ে অৰ্ধসামৰিক বাহিনী, অসম আৰক্ষী আৰু ৰাষ্ট্ৰীয় শিক্ষাৰ্থী বাহিনীৰ জোৱানসকলে প্ৰদৰ্শন কৰা কুচকাৱাজৰ অভিবাদন গ্ৰহণ কৰে।
তিনিচুকীয়া জিলা প্ৰশাসনৰ উদ্যোগত আই টি আই খেলপথাৰত আয়োজন কৰা স্বাধীনতা দিৱসৰ অনুষ্ঠানত ত্ৰিৰংগ পতাকা উত্তোলন কৰে ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা মন্ত্ৰী যোগেন মোহনে। মন্ত্ৰীগৰাকীয়ে কুচকাৱাজৰ অভিবাদনো গ্ৰহণ কৰে। স্বাধীনতা দিৱসৰ কাৰ্যসূচীৰ লগত সংগতি ৰাখি সাংস্কৃতিক অনুষ্ঠানৰো আয়োজন কৰা হয়। ৰাজ্যখনৰ আন আন জিলাৰ লগতে আজি কাছাৰ জিলাতো 75 সংখ্যক স্বাধীনতা দিৱস বিভিন্ন কাৰ্যসূচীৰে পালন কৰা হয়। শিলচৰ জিলা ক্ৰীড়া সংস্থাৰ খেলপথাৰত দিৱস উপলক্ষে আয়োজিত অনুষ্ঠানত ত্ৰিৰংগ পতাকা উত্তোলন কৰে বন আৰু আবকাৰী বিভাগৰ মন্ত্ৰী পৰিমল শুক্লবৈদ্যই। তেওঁ আৰক্ষী, অৰ্ধসামৰিক বাহিনী আৰু ৰাষ্ট্ৰীয় শিক্ষাৰ্থী বাহিনীৰ কুচকাৱাজৰ অভিবাদন গ্ৰহণ কৰে। কেইবাগৰাকীও বিশিষ্ট ব্যক্তি উপস্থিত থকা অনুষ্ঠানত বিভিন্ন ক্ষেত্ৰত উল্লেখযোগ্য অৱদান আগবঢ়োৱা ব্যক্তিসকলক সম্বৰ্ধনা জনোৱা হয়। কাছাড় ডিস্ট্রিক্ট এবি প্লাটুন নাম্বার 1 কাছাড় ডিস্ট্রিক্ট ইউবি প্লাটুন বৰপেটা জিলাতো আজি স্বাধীনতা দিৱস কোভিড প্ৰটকল মানি উদযাপন কৰা হয়। দিৱস উপলক্ষে ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে। মন্ত্ৰীগৰাকীয়ে সীমিত পৰিসৰত আৰক্ষীৰ 4টা বাহিনীয়ে প্ৰদৰ্শন কৰা পেৰেডৰ অভিবাদন গ্ৰহণ কৰে। যোৰহাটৰ কাছাৰী ময়দানত আজি স্বাধীনতা দিৱসৰ পতাকা উত্তোলন কৰে শিক্ষামন্ত্ৰী তথা যোৰহাট জিলাৰ অভিভাৱক মন্ত্ৰী ডাক্তৰ ৰণুজ পেগুৱে। মন্ত্ৰীগৰাকীয়ে অৰ্ধসামৰিক বাহিনী, আৰক্ষী আৰু ৰাষ্ট্ৰীয় শিক্ষাৰ্থী বাহিনীৰ অভিবাদন গ্ৰহণ কৰে। ডিব্ৰুগড়তো জিলা প্ৰশাসনৰ উদ্যোগত চৌকিডিঙি খেলপথাৰত 75 সংখ্যক স্বাধীনতা দিৱস কেন্দ্ৰীয়ভাৱে উদযাপন কৰা হয়। এই উপলক্ষে আয়োজন কৰা অনুষ্ঠানত ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে ৰাজ্যখনৰ সাংস্কৃতিক আৰু ক্ৰীড়া বিভাগৰ মন্ত্ৰী বিমল বৰাই। এইবাৰৰ স্বাধীনতা দিৱসৰ কাৰ্যসূচীত বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে পেৰেডত অংশগ্ৰহণ কৰা নাই যদিও আৰক্ষী, অৰ্ধসামৰিক বাহিনী, যান বাহন শাখা আদিয়ে অংশগ্ৰহণ কৰে। অনুষ্ঠানত বিধায়ক প্ৰশান্ত ফুকন, জিলা উপায়ুক্ত পল্লৱ গোপাল ঝা, আৰক্ষী অধীক্ষক শ্বেতাং মিশ্ৰ আদিকে ধৰি কেইবাগৰাকীও বিশিষ্ট ব্যক্তি উপস্থিত আছিল। লখিমপুৰ জিলাৰ উত্তৰ লখিমপুৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত আজি বিস্তৃত কাৰ্যসূচীৰে 75 সংখ্যক স্বাধীনতা দিৱস কেন্দ্ৰীয়ভাৱে উদযাপন কৰা হয়। দিৱস উপলক্ষে ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে চাহ শ্ৰমিক উন্নয়ন বিভাগৰ মন্ত্ৰী সঞ্জয় কিষাণে। মন্ত্ৰীগৰাকীয়ে আৰক্ষী জোৱানৰ কুচকাৱাজৰ অভিবাদন গ্ৰহণ কৰে।
ভাষণ প্রসঙ্গত মন্ত্রীগুলো রাজ্য সরকারে নতুনক গ্রহণ করা বিভিন্ন উন্নয়নমূলক আঁচনির উপর আলোকপাত করে। চিরাং জিলার সদর কাজলগাঁওস্থিত জিলা পেরেড গ্রাউন্ডত জিলা প্রশাসনে আয়োজন করা স্বাধীনতা দিবসের কার্যসূচীত রাষ্ট্রীয় পতাকা উত্তোলন করে হস্ততাঁত বস্ত্রশিল্প আর জনজাতি কল্যাণ বিভাগের মন্ত্রী তথা চিরাং জিলার অভিভাবক মন্ত্রী উর্খাও গৌরা ব্রহ্ময়। মন্ত্রী ব্রহ্ময় আরক্ষী, মহিলা আরক্ষী আর গৃহরক্ষী বাহিনীর জওয়ানসকলের কুচকাওয়াজের অভিবাদন গ্রহণ করে। পতাকা উত্তোলন করে দিয়া ভাষণের আরম্ভণিতে মন্ত্রীগুলো স্বাধীনতা আন্দোলনের সংগ্রামী বীর বীরাঙ্গনা সকলক শ্রদ্ধার স্মরণ করে। কার্বি আংলং জিলা প্রশাসনের উদ্যোগতো আজি ডিফুত কোভিড বিধি মানি 75 সংখ্যক স্বাধীনতা দিবস উদযাপন করা হয়। এই উপলক্ষে ডিফু সরকারি বালক উচ্চতর মাধ্যমিক বিদ্যালয়ের খেলপথারত আয়োজন করা দিবসের কার্যসূচীত রাষ্ট্রীয় পতাকা উত্তোলন করে কার্বি আংলং স্বায়ত্তশাসিত পরিষদের মুখ্য কার্যবাহী সদস্য তুলিরাম রংহাঙে। অসম আরক্ষীর লগতে অন্যান্য নিরাপত্তা বাহিনীয়ে প্রদর্শন করা মার্চ পাস্টর অভিবাদন গ্রহণ করে। কোকরাঝাড়তো আজি কোভিড প্রটোকল মানে স্বাধীনতা দিবস উদযাপন করা হয়। এই উপলক্ষে কোকরাঝাড় সরকারি উচ্চতর আর বহুমুখী বিদ্যালয়ের পথারত আয়োজিত অনুষ্ঠানত রাষ্ট্রীয় পতাকা উত্তোলন করে বিটিসির মুখ্য কার্যবাহী সদস্য প্রমোদ বড়ুয়ে। বড়ুয়ে তেওঁর ভাষণত দেশের জনসাধারণের কল্যাণের বাবে সরকারে গ্রহণ করা বিভিন্ন আঁচনির লগতে আর আত্মনির্ভর ভারত গড়ার ক্ষেত্রত প্রধানমন্ত্রী নরেন্দ্র মোদীর সাকারাত্মক ভূমিকার বিষয়ে উল্লেখ করে। সমাজের মূল খুঁটিল উভতি অহা বিদ্রোহী সংগঠনের সদস্যসকলক আদরণি জানায়। ডিমাহাস জিলা প্রশাসনের উদ্যোগত জিলা সদর হাফলঙত থাকা রাইফলসর প্যারেড গ্রাউন্ডত আজি স্বাধীনতা দিবস উদযাপন করা হয়। দিবসের অনুষ্ঠানত মুখ্য অতিথি হিসাবে উপস্থিত থাকি রাষ্ট্রীয় পতাকা উত্তোলন করে উত্তর কাছাৰ পার্বত্য স্বায়ত্ত পরিষদের মুখ্য কার্যবাহী সদস্য দেবলাল গার্লোসায়। অনুষ্ঠানত জিলা উপায়ুক্ত পারুল বড়ুয়া, আরক্ষী অধীক্ষক জয়ন্ত সিং আদিকে ধরে কেবাগৰাকীও উচ্চপদস্থ সরকারি বিষয়া আর গণ্যমান্য ব্যক্তি উপস্থিত আছিল। গুৱাহাটী উচ্চ ন্যায়ালয়তো আজি 75 সংখ্যক স্বাধীনতা দিবস পালন করা হয়। দিবসের পতাকা উত্তোলন করে মুখ্য ন্যায়াধীশ সুধাংশু ধুলিয়া। এই উপলক্ষে আয়োজিত অনুষ্ঠানত গুৱাহাটী উচ্চ ন্যায়ালয়ের বর্তমানের ন্যায়াধীশসলের পরিয়ালের সদস্য, অরুণাচল প্রদেশ আর মিজোরামের মহাধিবক্তাসকল আর বার এসোসিয়েশন আর অধিবক্তা সংস্থার সভাপতি, সম্পাদক আদি উপস্থিত আছে। উদালগুড়ি জিলা প্রশাসনের উদ্যোগত উদালগুড়ির উপায়ুক্ত কার্যালয়ের প্যারেড গ্রাউন্ডতো কেন্দ্রীয়ভাবে আজি দেশের 75 সংখ্যক স্বাধীনতা দিবস উদযাপন করা হয়। দিবস উপলক্ষে আয়োজিত অনুষ্ঠানত মুখ্য অতিথি হিসাবে অংশগ্রহণ করে বিটিসির উপ মুখ্য কার্যবাহী সদস্য গোবিন্দ চন্দ্র বসুমতারী। রাষ্ট্রীয় পতাকা উত্তোলন করার লগতে কুচকাওয়াজের অভিবাদনও গ্রহণ করে। অনুষ্ঠানত জিলা উপায়ুক্ত ডাক্তার পি উদয় প্রবীণ, আরক্ষী উপ মহাপরিদর্শক ভায়োলেট বড়ুয়াকে ধরে কেবাগৰাকীও সরকারি বিষয়া, বিটিসির কার্যবাহী সদস্য আদি উপস্থিত আছিল।
সমগ্র বিশ্বতে ত্রাসের সৃষ্টি করা কোভিড পরিস্থিতির বাবে এবার দেশের লগতে রাজ্যখনতো অনুচুপিয়াকৈ সীমিত সংখ্যক লোকর উপস্থিতিত দেশের 75 সংখ্যক স্বাধীনতা দিবস উদযাপন করা হয়। বিভিন্ন জেলা মহকুমা আদিত কোভিড প্রটোকল মানি আয়োজন করা স্বাধীনতা দিবসের কার্যসূচীত জেলা উপায়ুক্ত আর মহকুমাধিপতি সকলে অংশগ্রহণ করে। ভাইস লড়াটা অনেক নেতৃত্ব দিয়ে জিলা সিংসা আর